আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 10 নম্বৰ দিন আৰু 10 নম্বৰ দিনৰ ৰাতিপুৱা এতিয়া 7:30 মান বজাত দানা আৰু পানী দি দিছোঁ। দানা আপোনাৰ মুৰ্গীখিনিক আধা ঘণ্টামানৰ আগতে দি দিলোঁ আৰু পানী এইমাত্ৰ দিছোঁ। পানীত আপোনাৰ পানী চাফা কৰিবলৈ ৱাটাৰ চেনিটাইজাৰ আৰু তাৰ লগতে ভিটামিন বি কমপ্লেক্স আৰু লগতে নহৰু 2 ফুটা আৰু প্ৰতি লিটাৰ পানীত 1 ফুটা নহৰু দিলেই হৈ যায়। মুৰ্গী পোৱালিক নহৰু খুওৱাৰ অভ্যাস কৰিব লাগে সৰুৰে পৰা, সেইকাৰণে ৰাতিপুৱাতে নহৰু পিচি পেলাই দি দিছোঁ। আৰু ব্ৰুডিং টেম্পাৰেচাৰ বুলি ক'বলৈ গ'লে 31 ডিগ্ৰী 32 ডিগ্ৰী চেলচিয়াছ হৈ আছে আৰু ব্ৰুডিঙৰ বাহিৰত টেম্পাৰেচাৰ 25-26 ডিগ্ৰী হৈ আছে।